সিএমৰ সহি জাল কৰি সাহায্য পুঁজি ধন আত্মসাতৰ পৰিকল্পনা সিএম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিংৰ বিস্ফোৰক স্বীকাৰোক্তি এটা বিশেষ চক্ৰই দৰিদ্ৰ লোকৰ বেংকৰ একাউণ্টৰ তথ্য বিক্ৰী কৰে অপৰাধীক পোহৰলৈ আহিছে ৰাজ্যত চাইবাৰ অপৰাধীয়ে পেলোৱা ভয়ংকৰ জালৰ তথ্য দুখীয়া লোকৰ একাউণ্ট এটা চক্ৰই 20,000 টকাত বিক্ৰী কৰে চাইবাৰ অপৰাধী আৰু কলা ধনৰ গৰাকীক তেনে বহু একাউণ্ট ৰাকেশ সিঙে ধনৰ বিনিময়ত যোগান ধৰিছিল চাইবাৰ অপৰাধী চক্ৰক সেই চক্ৰটোৱেই মুখ্যমন্ত্ৰীৰ ভুৱা চেক আৰু চহী জাল কৰিছিল বিহাৰৰ পৰা নিয়ন্ত্ৰিত চক্ৰটোৱে 11খন SBI চেকৰ দ্বাৰা 50 লাখ টকা আত্মসাত কৰিব বিচাৰিছিল চাইবাৰ চক্ৰটোৱে 4টা একাউণ্টত সিএম সাহাৰ্য পুঁজিৰ ধন ট্ৰান্সফাৰ কৰিব বিচাৰিছিল কিন্তু SBI আৰু CM ভিজিলেন্সৰ তৎপৰতাত চক্ৰটোৱে উলিয়াই নিব নোৱাৰিলে সেই 50 লাখ টকা সেই চক্ৰটোৰ অন্য অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ ইতিমধ্যে বহিৰাজ্যত বাহৰ পাতি আছে CM ভিজিলেন্সৰ এটা দল কেৱল চাইবাৰ অপৰাধীকে নহয় বহু কলাধনৰ গৰাকীয়ে ক্ৰয় কৰে দৰিদ্ৰ লোকৰ এনে একাউণ্ট দৰিদ্ৰ লোকৰ একাউণ্টসমূহ 10-20 হাজাৰ টকাত বিক্ৰী কৰে আন এটা গুৱাহাটীৰে চক্ৰই যিবোৰ একাউণ্টত গৰাকীয়ে গম নোপোৱাকৈ জমা কৰে বৃহৎ পৰিমাণৰ কলাধন তেনেদৰে কোটি কোটি টকাৰ লেনদেন কৰে বহিৰাজ্যৰ অপৰাধীয়ে গুৱাহাটীৰ পৰা বীৰিন শ্ৰীকুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট চিএমৰ চহী জাল কৰি সাহায্য পুঁজিৰ ধন আত্মসাতৰ পৰিকল্পনা চিএম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিঙৰ বিস্ফোৰক স্বীকাৰোক্তি এটা বিশেষ চক্ৰই দৰিদ্ৰ লোকৰ বেংকৰ একাউণ্টৰ তথ্য বিক্ৰী কৰে অপৰাধীক পোহৰলৈ আহিছে ৰাজ্যত চাইবাৰ অপৰাধীয়ে পেলোৱা ভয়ংকৰ জালৰ তথ্য দুখীয়া লোকৰ একাউণ্ট এটা চক্ৰই 20,000 টকাত বিক্ৰী কৰে চাইবাৰ অপৰাধী আৰু কলা ধনৰ গৰাকীক তেনে বহু একাউণ্ট ৰাকেশ সিঙে ধনৰ বিনিময়ত যোগান ধৰিছিল চাইবাৰ অপৰাধী চক্ৰক সেই চক্ৰটোৱেই মুখ্যমন্ত্ৰীৰ ভুৱা চেক আৰু চহী জাল কৰিছিল বিহাৰৰ পৰা নিয়ন্ত্ৰিত চক্ৰটোৱে 11খন SBI চেকৰ দ্বাৰা 50 লাখ টকা আত্মসাত কৰিব বিচাৰিছিল চাইবাৰ চক্ৰটোৱে 4টা একাউণ্টত চিএম সাহাৰ্য পুঁজিৰ ধন ট্ৰান্সফাৰ কৰিব বিচাৰিছিল কিন্তু SBI আৰু চিএম ভিজিলেন্সৰ তৎপৰতাত চক্ৰটোৱে উলিয়াই নিব নোৱাৰিলে সেই 50 লাখ টকা সেই চক্ৰটোৰ অন্য অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ ইতিমধ্যে বহিৰাজ্যত বাহৰ পাতি আছে চিএম ভিজিলেন্সৰ এটা দল কেৱল চাইবাৰ অপৰাধীকে নহয় বহু কলাধনৰ গৰাকীয়ে ক্ৰয় কৰে দৰিদ্ৰ লোকৰ এনে একাউণ্ট দৰিদ্ৰ লোকৰ একাউণ্টসমূহ 10-20 হাজাৰ টকাত বিক্ৰী কৰে আন এটা গুৱাহাটীৰে চক্ৰই যিবোৰ একাউণ্টত গৰাকীয়ে গম নোপোৱাকৈ জমা কৰে বৃহৎ পৰিমাণৰ কলা ধন তেনেদৰে কোটি কোটি টকাৰ লেনদেন কৰে বহিৰাজ্যৰ অপৰাধীয়ে গুৱাহাটীৰ পৰা বীৰিন শ্ৰীকুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট